এভিডেন্সেস অফ ইভলিউশন, ইভলিউশনৰ বেলেগ বেলেগ এভিডেন্সেস আছে, তাৰে ভিতৰত ফাৰ্ষ্ট এভিডেন্সটো হৈছে মৰফলজিকেল এভিডেন্স। মৰফলজিকেল এভিডেন্সৰ দুটা কেটেগৰী আছে, প্ৰথমটো হৈছে হোমোলোগাস অৰ্গেন। হোমোলোগাস অৰ্গেনছবিলাক হৈছে সেইবিলাক অৰ্গেন যিবিলাক অৰ্গেনৰ ষ্ট্ৰাকচাৰ বেলেগ, ফাংচন বেলেগ, কিন্তু এনাটমি একে বা অৰিজিন একে, সিহঁতৰে কোৱা হয় হোমোলোগাস অৰ্গেনছ বুলি। এক্সাম্পল হিচাপে আমি চাব পাৰোঁ যে হিউমেন হেণ্ড, ফ'ৰ লিম অৰ ফ'ৰ লেগ অফ কেট, ফ্লিপাৰ্ছ অফ হুৱেল আৰু উইং অফ বেট, এই গোটেইকেইটা দেখিবলৈ বেলেগ, সিহঁতৰ ফাংচন বেলেগ, কিন্তু সিহঁতৰ এনাটমি বা অৰিজিন একে। ঠিক তেনেকৈ বেলেগ বেলেগ ইনচেক্টৰ মাউথ পাৰ্টৰ ফাংচন বেলেগ বেলেগ, কিন্তু সিহঁতৰ অৰিজিনটো একে। এইকেইটা হৈছে এনিমেলৰ হোমোলোগাস অৰ্গেন। ঠিক তেনেকৈ বগেনভিলিয়া থৰ্ণ বা কাইট আৰু কিউকাৰবিটা, তাৰ টেণ্ড্ৰিল পামকিন, এই দুটা হৈছে হোমোলোগাস অৰ্গেন। কিহৰ কাৰণে হোমোলোগাস হ'ল যদি ভালকৈ চোৱা তেতিয়াহ'লে দেখিবা যে বগেনভিলিয়াৰ থৰ্ণ বা কাইটডালৰ কাম হৈছে ছেল্ফ ডিফেন্স, আৰু পামকিনৰ যিবিলাক টেণ্ড্ৰিল আছে সিহঁতৰ ফাংচনটো হৈছে ক্লাইম্বিঙত হেল্প কৰা। কিন্তু এই দুয়োটা ষ্ট্ৰাকচাৰ ডেভেলপ হৈছে এক্সিলাৰি বাডৰ পৰা, তাৰমানে সিহঁতৰ অৰিজিনটো একে কিন্তু ফাংচন বেলেগ বেলেগ, সেইকাৰণে সিহঁত হোমোলোগাস অৰ্গেন। এইখিনি হৈছে হোমোলোগাস অৰ্গেন। এই অৰ্গেনখিনি দেখাতে বেলেগ বেলেগ আৰু সিহঁতৰ ফাংচনো বেলেগ বেলেগ, কিন্তু যদি এনাটমি চাবলৈ যোৱা যায় তেতিয়াহ'লে দেখা যাব যে এই গোটেইকেইটা ষ্ট্ৰাকচাৰ হিউমেৰাছ, ৰেডিঅ' আলনা, কাৰ্পেল আৰু ফেলেঞ্জ লগ লাগি পেলাই ফৰ্মেশ্যন হৈছে। তাৰমানে আমি কি ক'ব পাৰোঁ যে এই অৰ্গেনছখিনিৰ অৰিজিন একে, তাৰমানে হিউমেন, কেট, হুৱেল আৰু বেটৰ অৰিজিনটো একে, আৰু এইটোৱে হৈছে মৰফলজিকেল এভিডেন্স। ককৰোচৰ মাউথ পাৰ্টৰ মেইন ফাংচন হৈছে চিউইং। যিকোনো ধৰণৰ গোটা বস্তু সি চুবাই খায় আৰু তাৰ কাৰণে তাৰ মাউথ পাৰ্টৰ মডিফিকেশ্যন হৈ এনেকুৱা এটা ষ্ট্ৰাকচাৰ ডেভেলপ কৰিলে। এইটো হৈছে মস্কিউটৰ মাউথ পাৰ্ট। যিকোনো অৰ্গেনিজিমৰ বডিত পেনিট্ৰেট কৰিবৰ কাৰণে আৰু তাৰপৰা ব্লাড চাক কৰিবৰ কাৰণে মস্কিউটৰ মাউথ পাৰ্টৰ এনেকুৱাকৈ মডিফিকেশ্যন হয়। এইটো হৈছে বাটাৰফ্লাইৰ মাউথ পাৰ্ট। পিতেলৰ ভিতৰত থকা বা পিতেলৰ বেছত থকা নেক্টাৰ এবজৰ্ব কৰিবৰ কাৰণে বা চাক কৰিবৰ কাৰণে ইয়াৰ মাউথ পাৰ্টৰ এনেকুৱাকৈ মডিফিকেশ্যন হয়। আৰু এইটো হৈছে হাউচ ফ্লাইজৰ মাউথ পাৰ্ট। যেতিয়া হাউচ ফ্লাইজ আহি কিবা খোৱা বস্তুত পৰে তেতিয়া সি তাত ডাইজেষ্টিভ এনজাইম চিক্ৰেট কৰে। সেই এনজাইমখিনিয়ে তাত থকা ফুড মেটেৰিয়েল বা কাৰ্বহাইড্ৰেট বা প্ৰটিন বা তেনেকুৱা ধৰণৰ মলিকিউলছবিলাকৰ ডিকম্প'জিশ্যন কৰে আৰু তাক লিকুইডিফাই কৰি পেলায়, আৰু সেই লিকুইড ছাবষ্টেঞ্চখিনি সি চাক কৰি খায়। ইয়াক স্পঞ্জিং বুলি কয়। এতিয়া প্ৰত্যেকটো পাৰ্টৰ ফাংচন বেলেগ বেলেগ কিন্তু ইহঁতৰ অৰিজিন একে, তাৰমানে আমি ক'ব পাৰোঁ যে এই অৰ্গেনছখিনি হৈছে হোমোলোগাস অৰ্গেনছ। এইটো হৈছে বগেনভিলিয়াৰ থৰ্ণ আৰু ইয়াৰ মেইন ফাংচন হৈছে ছেল্ফ ডিফেন্স। এইটো হৈছে পামকিন বা কিউকাৰবিটাৰ টেণ্ড্ৰিল, ইয়াৰ মেইন ফাংচন হৈছে ক্লাইম্বিঙত হেল্প কৰা। দুইটা অৰ্গেন যদি ভালকৈ চোৱা তেতিয়া দেখিবা যে ইহঁত ছাইডৰ পৰা ডেভেলপ হৈছে। ছাইডত থকা বাটবিলাকৰ পৰা এই ষ্ট্ৰাকচাৰবিলাক ডেভেলপ হয়, বা আমি ক'ব পাৰোঁ যে এক্সিলাৰি বাডৰ পৰা ইহঁতৰ ডেভেলপ হয়। একেটা পজিশ্যনৰ পৰা ডেভেলপ হোৱাৰ কাৰণে ইহঁত হৈছে হোমোলোগাস অৰ্গেন, কিন্তু ফাংচন ইহঁতে বেলেগ বেলেগ কৰে। ছ' হোৱাট ইজ হোমোলোগাস অৰ্গেন? হোমোলোগাস অৰ্গেনছ আৰ দোজ অৰ্গেনছ হুইচ পাৰফৰ্ম ডিফাৰেণ্ট ফাংচনছ বাট হেভ দ্য চেম অৰিজিন। ইভলিউশ্যনৰ নেক্সট এভিডেন্স হৈছে এনালোগাস অৰ্গেন। মৰ্ফলজিকেল এভিডেন্সৰ ই এটা পাৰ্ট হয়। হোমোলোগাস অৰ্গেনছ আছিলে যে ফাংচন বেলেগ কিন্তু অৰিজিন একে। এতিয়া এনালোগাস অৰ্গেন হ'ব যে যিবিলাক অৰ্গেনৰ
ফাংচন একে কিন্তু অরিজিন বেলেগ, তাকে আমি এনালগাস অৰ্গেন বুলি ক'ব পাৰোঁ। এতিয়া এই পিকচাৰটো হৈছে এটা সুইট পটেটো আৰু এটা পটেটোৰ পিকচাৰ। এই দুইটা ষ্ট্ৰাকচাৰ টোটেলি ডিফাৰেণ্ট ষ্ট্ৰাকচাৰ। সুইট পটেটো হৈছে এটা মডিফাইড ৰুট আৰু পটেটো হৈছে এটা মডিফাইড ষ্টেম। এতিয়া এই ষ্ট্ৰাকচাৰ দুইটাৰ ফাংচন একে, কি ফাংচন পাৰফৰ্ম কৰে ইহঁতে? ইহঁতৰ মেইন ফাংচন হৈছে ষ্ট'ৰেজ আৰু ৰিপ্ৰডাকশ্যন, কিন্তু ইহঁতৰ এটা হ'ল ষ্টেম আৰু আনটো হ'ল ৰুট। গতিকে এই দুইটা হৈছে এনালগাছ অৰ্গেন। এই অৰ্গেনকেইটাৰ ফাংচন একে, ইহঁতে ফ্লাইঙত হেল্প কৰে, উৰি যোৱাত সহায় কৰে, কিন্তু এটা হৈছে ইনচেক্ট, ছেকেণ্ড অৰ্গেনিজিমটো হৈছে বাৰ্ড আৰু থাৰ্ড অৰ্গেনিজিমটো হৈছে মেমেল। ইহঁতৰ মাজত কোনো ছিমিলাৰিটিজ নাই। যদি ডিছিমিলাৰ অৰ্গেনিজিমৰ বডিত ছেম ফাংচন পাৰফৰ্ম কৰা ষ্ট্ৰাকচাৰ ডেভেলপ হয়, তেতিয়াহ'লে সেই ষ্ট্ৰাকচাৰবিলাকক ক'ব এনালগাছ অৰ্গেন। ঠিক তেনেকুৱাকৈ হানিবিৰ ষ্টিং আৰু স্কৰ্পিয়নৰ ষ্টিং, এই দুইটাই হৈছে এনালগাছ অৰ্গেন, ভেষ্টিজিয়েল অৰ্গেনছ। এনাটমিকেল এভিডেন্সৰ ভিতৰত ভেষ্টিজিয়েল অৰ্গেনৰ ইম্পৰ্টেঞ্চ খুব বেছি। ভেষ্টিজিয়েল অৰ্গেনছবিলাক হৈছে কিছুমান ফাংচনলেছ বা ইউজলেছ অৰ্গেনছ। এই অৰ্গেনবিলাক কিছুমান এনিমেলৰ বডিত ফাংচনলেছ হিচাপে থাকে, কিন্তু বাকী এনিমেলৰ বডিত ইহঁত একটিভ হয়। মানুহৰ বডিত এপ্ৰক্সিমেটলি 90টা ভেষ্টিজিয়েল অৰ্গেনছ আছে। ইয়াৰ ভিতৰত থাৰ্ড আইলিড বা নিক্টিটেটিং মেমব্ৰেন, পক্কিছ বোন, ভাৰ্মিফৰ্ম এপেণ্ডিক্স মোষ্ট ইম্পৰ্টেণ্ট। এইটো হৈছে ভাৰ্মিফৰ্ম এপেণ্ডিক্স। চিকামৰ তলত এটা ফিংগাৰ লাইক আউটগ্ৰোথ ডেভেলপ হয়। এই আউটগ্ৰোথটো দেখাত ভাৰ্মি বা আৰ্ফৰ্মৰ নিচিনা, সেইকাৰণে ইয়াক কোৱা হয় ভাৰ্মিফৰ্ম এপেণ্ডিক্স। ইয়াৰ মেইন ফাংচন হৈছে চেলুলোজ ডাইজেষ্ট কৰা, কিন্তু মানুহ বা তেনেকুৱা ধৰণৰ অমনিভৰাছ বা কাৰ্নিভৰাছ এনিমেলৰ ডায়েটত ৰ চেলুলোজটো নাথাকে, সেইকাৰণে চেলুলোজৰ ডাইজেষ্ট কৰা এই অৰ্গেনটোৰ মানুহৰ বা তেনেকুৱা ধৰণৰ অৰ্গেনিজিমৰ বডিত কোনো কাম নাই। কিন্তু হাৰ্বিভৰাছ এনিমেলৰ বডিত ভাৰ্মিফৰ্ম এপেণ্ডিক্স ৱেল ডেভেলপড, কাৰণ সেই এনিমেলৰ ডায়েটৰ মেইন কম্পনেণ্টটো হৈছে চেলুলোজ। এই ষ্ট্ৰাকচাৰটোৱে প্ৰুফ কৰে যে মানুহ আৰু হাৰ্বিভৰাছ এনিমেলৰ এনচেষ্টৰ বা অৰিজিন একে আছিল। নেক্সট হ'ল নিক্টিটেটিং মেমব্ৰেন, ইয়াক থাৰ্ড আইলিড বুলিও কোৱা হয়। মানুহৰ চকুৰ কৰ্ণাৰত এখন ট্ৰান্সপাৰেণ্ট মেমব্ৰেন থাকে, এই মেমব্ৰেনখন ফাংচনলেছ মেমব্ৰেন হয় আৰু ইয়াৰ নাম হৈছে নিক্টিটেটিং মেমব্ৰেন। যিখিনি এনিমেলছ পানীৰ লগত ইনভল্ভ হৈ থাকে বা এম্ফিবিয়ান এনিমেল বা বাৰ্ডছ যিবিলাকে মাছ খাই থাকে, সিহঁতৰ চকুৰ বেক ছাইডে নিক্টেটিন মেমব্ৰেনখন থাকে আৰু এইখন একটিভ হয়। পানীলৈ যোৱাৰ আগে আগে এই নিক্টিটেটিং মেমব্ৰেনখনে লাহে লাহে সি গ্ৰ' কৰে আৰু ফাইনেলি গোটেই আই বলটোক কাভাৰ কৰি পেলায়। এই মেমব্ৰেনখনে ৱাটাৰ কাৰেণ্টৰ পৰা আই বলটোক প্ৰটেকশ্যন দিয়ে আৰু এইখন এখন ট্ৰান্সপাৰেণ্ট মেমব্ৰেন, গতিকে এই মেমব্ৰেনখনৰ থ্ৰুৱেদি অৰ্গেনিজিমটোৱে গোটেই বস্তুবিলাক ক্লিয়াৰলি দেখিবলৈ পাৰে। নেক্সট ভেষ্টিজিয়েল অৰ্গেন হ'ল উইজডম টিথ, ইয়াক থাৰ্ড মোলাৰ বুলিও কোৱা হয়। ইয়াৰ মেইন ফাংচন হৈছে হাৰ্ড প্লেন পাৰ্ট ক্ৰাছ কৰা বা গ্ৰাইণ্ড কৰা, সেইকাৰণে ইয়াক গ্ৰাইণ্ডাৰ টিথ বুলিও কয়। প্ৰিমেটছৰ বডিত এই টিথ ৱেল ডেভেলপড আৰু ফাংচনেল, কিন্তু মানুহৰ বডিত এই দাঁতকেইটা বা থাৰ্ড মোলাৰকেইটা গ্ৰেজুৱেলি নোহোৱা হৈ ই ভেষ্টিজিয়েল অৰ্গেনৰ ফৰ্ম লৈছে। কিন্তু ইয়াৰ প্ৰেজেঞ্চে প্ৰুফ কৰে যে মানুহৰ এনচেষ্টৰ আৰু প্ৰিমেটছৰ এনচেষ্টৰ ছেম আছিল। নেক্সট ভেষ্টিজিয়েল অৰ্গেন হ'ল টেইল বোন বা কক্কিছ বোন। ভাৰ্টিব্ৰাৰ লাষ্টৰ পাৰ্টত এই বোনটো থাকে, বাকী এনিমেলছৰ বডিত এই বোনডাল ৱেল ডেভেলপ হয় আৰু ইহঁতে টেইল ফৰ্ম কৰে, কিন্তু মানুহৰ বডিত এই বোনডাল
এটা ভেস্টিজিয়াল বোন হিসাবে মিডরিবর লগত অ্যাসোসিয়েট হয়ে আছে। কিন্তু ইয়ার প্রেজেন্সে টেইল থকা এনিমেলস আর মানুষের মাজত একটা রিলেশনশিপ এস্টাবলিশ করে। নেক্সট বা রেপটাইলস বিলাকক সাধারণতে কোৱা হয় বারোয়িং এনিমেলস। সিহতে নিজের চেষ্টেদি আগবাঢ়ি গৈ থাকে। গতিকে এনেকুৱা ধৰণৰ এনিমেলৰ বডিত ফোর লিম বা হিন্ড লিমৰ কোনো ফাংচন নাথাকে বা কোনো ৰোল নাই, আৰু সেইকাৰণে সেই অৰ্গেনছবিলাক গ্ৰেজুৱেলি নাইকিয়া হৈ যায়। পাইথনৰ বডিৰ লাষ্টৰ ফালে সৰু সৰু দুটা হিন্ড লিমৰ নিচিনা ষ্ট্ৰাকচাৰ থাকে, যাৰ প্ৰেজেন্সে প্ৰুফ কৰে যে অৰিজিনেলি ৰেপটাইলছবিলাকৰ ফোৰ লিম আৰু হিন্ড লিমছ আছিল। যিবিলাক ফ্লাইটলেছ এনিমেল বা ফ্লাইটলেছ বাৰ্ড, সেই বাৰ্ডৰ বডিত উইংছখিনি এটা ভেষ্টিজিয়েল অৰ্গেন। এইখিনি আছিলে এনিমেলৰ ভেষ্টিজিয়েল অৰ্গেনৰ কেইটামান এক্সাম্পল। এই গ্ৰীণ কালাৰৰ ষ্ট্ৰাকচাৰবিলাকক কোৱা হয় কাস্কিউটা বা ডোডাৰ প্লেণ্ট। ইহঁত পেৰাচাইটিক প্লেণ্ট হয়। ইহঁতৰ মোড অফ নিউট্ৰিশ্যন অট'ট্ৰফিক নহয়, ইহঁতৰ মোড অফ নিউট্ৰিশ্যন হৈছে পেৰাচাইটিক। লিভিং প্লেণ্টছৰ পৰা ইহঁতে ফুড চাক কৰে আৰু তাৰ কাৰণে ইহঁতে হষ্টৰিয়া নামৰ কিছুমান ৰুটছ ডেভেলপ কৰে। হষ্টৰিয়া প্লেণ্টৰ বডিৰ ভিতৰত সোমাই যায় আৰু ফুড চাক কৰি পেলাই পেৰাচাইটডালক ছাপ্লাই কৰে। গতিকে এনেকুৱা ধৰণৰ প্লেণ্টছৰ বডিত লিফৰ কোনো ফাংচন নাথাকে। যিখিনি লিফছ অৰিজিনেলি আছিলে সেই লিফবিলাক গ্ৰেজুৱেলি সৰু হৈ হৈ স্কেললৈ কনভাৰ্ট হয়, আৰু কাস্কিউটা বা ডোডাৰত এই লিফবিলাক হৈছে ভেষ্টিজিয়েল অৰ্গেন। কানেক্টিং লিংক হৈছে কিছুমান লিভিং অৰ্গেনিজিম যিবিলাকে দুটা বেলেগ বেলেগ গ্ৰুপৰ অৰ্গেনিজিমৰ মাজত এটা ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰে। ফাৰ্ষ্ট এক্সাম্পল হৈছে ইউগ্লেনা। ই প্লেণ্টছ আৰু এনিমেলছ দুয়োটাৰে কেৰেক্টাৰ ৰিফ্লেক্ট কৰে। নেক্সট এক্সাম্পল হৈছে প্ৰটাৰস্পৰঞ্জিয়া। প্ৰটাৰস্পৰঞ্জিয়াই প্ৰটোজোৱা আৰু পৰিফেৰা দুয়োটাৰে কেৰেক্টাৰ ৰিফ্লেক্ট কৰে। কানেক্টিং লিংকৰ নেক্সট এক্সাম্পল হ'ল নিঅ'পেলিনা। নিঅ'পেলিনাই মোলাস্কা আৰু এনেলিডা কেৰেক্টাৰ কেৰি কৰে। পেৰিপেটাছ, এই অৰ্গেনিজিমটোৰ বডিত আৰ্থ'পডা আৰু এনেলিডা কেৰেক্টাৰ থাকে। বেলানোগ্লোচাছ, বেলানোগ্লোচাছৰ বডিত নন কৰ্ডেটছ আৰু কৰ্ডেটছৰ কেৰেক্টাৰ দেখা পোৱা যায়। এইগলিং মেমেল, এইটো হৈছে প্লেটিপাছ বা ডাকবিল প্লেটিপাছ, ই বাৰ্ড আৰু মেমেলৰ কেৰেক্টাৰ এক্সিবিট কৰে। এইটো হৈছে স্ফেনোডন, ই এম্ফিবিয়ান আৰু ৰেপটাইলৰ দুইটাৰ কেৰেক্টাৰ সি এক্সিবিট কৰে। মিচিং লিংক, মিচিং লিংক হৈছে কিছুমান ফচিল অৰ্গেনিজিমছ যিবিলাকে দুটা বেলেগ বেলেগ লিভিং অৰ্গেনিজিমৰ মাজত এটা ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰে। কানেক্টিং লিংক আৰু মিচিং লিংকৰ মাজত শ্লাইট ডিফাৰেঞ্চ আছে। কানেক্টিং লিংক হৈছে কিছুমান লিভিং অৰ্গেনিজিমছ যিবিলাকে দুটা বেলেগ অৰ্গেনিজিমৰ মাজত কেৰেক্টাৰ বা ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰে। মিচিং লিংক হৈছে কিছুমান এনচিয়েণ্ট অৰ্গেনিজিমছ, সেই অৰ্গেনিজিমবিলাকে দুটা প্ৰেজেণ্ট গ্ৰুপৰ অৰ্গেনিজিমৰ মাজত এটা ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰে। এইটো হৈছে আৰ্কিঅপ্টেৰিক্সৰ ফচিল। ইয়াত বাৰ্ডছ আৰু ৰেপটাইল দুয়োটাৰে কেৰেক্টাৰ আছে। এইটো হৈছে ডিজিটছ বা আঙুলি য'ত ক্লজ বা নখ আছে। এইখিনি হৈছে ফিডাৰ্ছ বা পাখি। এইটো হৈছে জ আৰু এই জত টিথ বা দাঁত আছিল। এইটো হৈছে টেইল আৰু টেইলত ভাৰ্টিব্ৰা আছে। এই ফচিল অৰ্গেনিজিমটোৰ নাম হৈছে ইকথায়োষ্টেগা আৰু ই এটা মিচিং লিংক ফিছ আৰু এম্ফিবিয়ানৰ। এই অৰ্গেনিজিমটোৰ নাম হৈছে চেমৰিয়া। ই ৰেপটাইল আৰু এম্ফিবিয়ানক কানেক্ট কৰে। এইটো হৈছে চাইনোনেথাছ। ই ৰেপটাইল আৰু মেমেল দুয়োটাকে কানেক্ট কৰে। এইটো হৈছে টেৰিডোস্পাৰ্ম আৰু এই টেৰিডোস্পাৰ্ম নামৰ ফচিলটোৱে মডাৰ্ণ ফাৰ্ণ আৰু চিট প্লেণ্টক কানেক্ট কৰে। এটা ভিচিম,
কিছুমান এনচেষ্ট্ৰেল কেৰেক্টাৰ ভেষ্টিজিয়েল ফৰ্মত মানুহৰ বডিত বা অৰ্গেনিজমৰ বডিত থাকি যায়। সেই ভেষ্টিজিয়েল অৰ্গেন বা সেই ভেষ্টিজিয়েল কেৰেক্টাৰ্ছবিলাক কেতিয়াও এক্টিভ নহয় বা সিহঁত ফাংচনেল নহয়। কেতিয়াবা তেনেকুৱা কিছুমান ভেষ্টিজিয়েল কেৰেক্টাৰ ছাডেনলি এক্টিভ হ'ব পাৰে বা ফাংচনেল হ'ব পাৰে, তেতিয়া সেই গোটেই প্ৰচেছটোক কোৱা হয় এটাভিচিম বুলি। এক্সাম্পল হৈছে কিছুমান হিউমেন বেবীত টেইল থাকে, এইটো এটা এনচেষ্ট্ৰেল কেৰেক্টাৰ আৰু এইটো ছাডেনলি এপিয়াৰ হ'ব পাৰে। এটাভিচিমৰ আৰু এটা এক্সাম্পল হৈছে প্ৰেজেন্স অফ থিক হেয়াৰ ইন দ্য বডি। এম্ব্ৰায়'লজিকেল এভিডেন্সেছ, যদি বেলেগ বেলেগ অৰ্গেনিজিমৰ এম্ব্ৰায়' ডেভেলপমেণ্টৰ পেটাৰ্ণ অবজাৰ্ভ কৰা যায় তেতিয়া দেখা যাব যে অৰ্গেনিজিমখিনি আইডাৰ ডিপ্লোব্লাষ্টিক নহ'লে ট্ৰিপ্লোব্লাষ্টিক হয়। ডিপ্লোব্লাষ্টিক অৰ্গেনিজিম আছিলে যদি এটা এম্ব্ৰায়'ত জাৰ্মিনেল লেয়াৰ বা জাৰ্ম লেয়াৰ দুটা থাকে। যদি জাৰ্ম লেয়াৰ তিনিটা থাকে বা জাৰ্মিনেল লেয়াৰ তিনিটা থাকে তেতিয়া অৰ্গেনিজিমটো কোৱা হয় ট্ৰিপ্লোব্লাষ্টিক। এই জাৰ্ম লেয়াৰকেইটা এটা ডেফিনিট প্ৰচেছত ডেভেলপ হয়। মেল আৰু ফিমেল গেমিটৰ ইউনিয়নৰ পিছত এটা জাইগট ডেভেলপ হয়। জাইগটৰ যিটো ডিভিজন প্ৰচেছ তাক কোৱা হয় ক্লিভেজ। ক্লিভেজ হৈ জাইগটৰ পৰা মৰুলা নামৰ এটা ষ্ট্ৰাকচাৰ ফৰ্মেশ্যন হয়। মৰুলাৰ পৰা গেষ্ট্ৰোলা নামৰ এটা ষ্ট্ৰাকচাৰ ডেভেলপ হয়। এই গেষ্ট্ৰোলাত আইডাৰ দুটা লেয়াৰ থাকিব পাৰে নহ'লে তিনিটা লেয়াৰ থাকিব পাৰে। যদি দুটা লেয়াৰ থাকে তেতিয়াহ'লে তাক ক'ব ডিপ্লোব্লাষ্টিক, আৰু যদি তিনিটা লেয়াৰ থাকে তেতিয়াহ'লে তাক কোৱা হয় ট্ৰিপ্লোব্লাষ্টিক ব্লাষ্টুলা বা গেষ্ট্ৰোলা বুলি। এইটো হৈছে ফাৰ্ষ্ট এভিডেন্স। ছেকেণ্ড এভিডেন্সটো হৈছে যে মেক্সিমাম ভাৰ্টিব্ৰেট অৰ্গেনিজিমৰ এম্ব্ৰায়'ৰ ষ্ট্ৰাকচাৰ আইডেণ্টিকেল হয়। প্ৰত্যেকটো এম্ব্ৰায়'ৰ গিল শ্লিটছ থাকে, টেইল থাকে, আইডেণ্টিকেল এনাটমি থাকে। এই ষ্ট্ৰাকচাৰখিনিয়ে প্ৰুফ কৰে যে সকলো অৰ্গেনিজিমৰ এনচেষ্টৰ ছেম আছিল। ঠিক তেনেকুৱাকৈ ইনভাৰ্টিব্ৰেটৰ ক্ষেত্ৰত এনেলিডা আৰু মলাস্কাৰ লাৰ্ভাক ট্ৰকোফৰ বুলি কোৱা হয় কাৰণ দুয়োটা অৰ্গেনিজিম দেখিবলৈ একে। যদি এই পিকচাৰখিনি খুব ক্লোজলি অবজাৰ্ভ কৰা যায় তেতিয়া দেখা যাব যে এই এম্ব্ৰায়বিলাকৰ মাজত কোনো ডিফাৰেঞ্চ নাই। এই এম্ব্ৰায়খিনি যেতিয়া গ্ৰেজুৱেলি ডাঙৰ হয়, ইহঁতৰ গ্ৰ'থ হয়, তেতিয়া ইহঁতৰ ষ্ট্ৰাকচাৰ চেঞ্জ হৈ হৈ গৈ থাকে। এই এভিডেন্সৰ পৰা আমি এইটো প্ৰুফ কৰিব পাৰোঁ যে সকলো অৰ্গেনিজিমৰ এনচেষ্টৰ ছেম আছিলে, আৰু যদি এটা অৰ্গেনিজিমৰ ইভলিউচনৰ হিষ্ট্ৰী বা ট্ৰেণ্ডটো যদি অবজাৰ্ভ কৰিব লাগে তেতিয়াহ'লে অৰ্গেনিজিমৰ এম্ব্ৰায়'লজি বা এম্ব্ৰায়'জেনিটো ষ্টাডি কৰিলে হ'ল। বেলেগ বেলেগ ষ্টেজত এম্ব্ৰায়'ৰ ষ্ট্ৰাকচাৰ যেনেকুৱা আছিলে অৰ্গেনিজিমৰ ফ'ৰ ফাদাৰৰ ষ্ট্ৰাকচাৰ তেনেকুৱা আছিল বুলি কোৱা হয়। ইয়াক কোৱা হয় অন্টোজেনি ৰিপিটছ ফাইলোজেনি। এইটো হৈছে ট্ৰকোফ'ৰ। ই এটা লাৰ্ভা ষ্টেজ আৰু এই লাৰ্ভা ষ্টেজটোৱে এনেলিডা আৰু মলাস্কাৰ মাজত এটা ৰিলেশ্যনশ্বিপ এষ্টাব্লিছ কৰে। এইটো হৈছে এটা বাৰ্ডৰ এম্ব্ৰায়ো। এই এম্ব্ৰায়োটোত যদি ভালকৈ চোৱা যায় তেতিয়াহ'লে তাত গিলছ থাকে, কিন্তু এই গিলছবিলাক যেতিয়া এম্ব্ৰায়োটো ডাঙৰ হয় তেতিয়া লাহে লাহে নোহোৱা হৈ যায়। এই গিলছখিনিৰ প্ৰেজেঞ্চে প্ৰুফ কৰে যে বাৰ্ডৰ এনচেষ্টৰ বা বাৰ্ডৰ অৰিজিন পানীত হৈছিল। নেক্সট এভিডেন্স হৈছে পেলিঅন্টলজিকেল এভিডেন্সেছ বা ফচিল এভিডেন্সেছ। এই এভিডেন্স হৈছে ইভলিউশ্যনৰ আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্ট। বিভিন্ন কাৰণত ডিকম্প'জিশ্যনৰ পিছত বা ডিকম্প'জিশ্যন নোহোৱাকৈ এটা অৰ্গেনিজিমৰ বডিটো প্ৰিজাৰ্ভ হ'ব পাৰে। যদি এনেকুৱা হয় তেতিয়াহ'লে সেই প্ৰিজাৰ্ভ বডিটোক কোৱা হয় ফচিলছ বুলি, আৰু ফচিলৰ বেলেগ বেলেগ টাইপছ আছে। এইটো এটা ফচিল ফৰ্মেশ্যন প্ৰচেছ।
जेतिया एटा ऑर्गेनिज्मर डेथ होय तार बॉडीर ऊपर ग्रेजुअली सॉइल पार्टिकल्स और डिपोजिशन होय लेयर आफ्टर लेयर सॉइल पार्टिकल्स डिपोजिट होय गई थाके आरो बॉडी तो तल्ले हुमाय हुमाय गई थाके ए सॉइल पार्टिकल्स बा सॉइलर लेयर बिलाके बॉडी टुर ऊपर जितु प्रेशर दिए तार वैल्यू होइसे 50 टू 100 टन्स ए ह्यूज प्रेशरर कारणे सॉइल पार्टिकल्स बिलाक रकले कन्वर्ट हय जाक कोआ हय सेडिमेंटरी रक ए सेडिमेंटरी रकत ट्रैप होय पड़ा बॉडी टु कन्वर्ट हय फसिलले एटु होइसे फसिलर फर्स्ट टाइप जाक कोआ हय अनअल्टर्ड रिमेन्स बुली ए फसिल टु होइसे उली मेमथर ए फसिल फॉर्मेशन हय जदिहे बॉडी टु सडनली आइस अम्बर बा एसफाल्ट ट्रैप हो पड़े जदि तेनेक बॉडी टु ट्रैप हो जाए तेतिया होले डिकम्पोजिशन नहय आर बॉडी टु एज इट इज प्रिजर्व हो थाके एनेकुआ धरणर फसिलक कोआ हय अनअल्टर्ड रिमेन्स बुली एटु होइसे स्केलेटल मेटेरियल अर्गेनिजिमर बॉडी सेडिमेंटरी रकत ट्रैप होले एनेकुआके फसिल फॉर्मेशन हय एक एटा होइसे पेट्रिफाइड फसिल्स अर्गेनिजिमर डेथ हर पिसत जदि बॉडी टुर डिकम्पोजिशन नहय तेतिया होले बॉडी टिशु खिनिक ग्रेजुअली मिनरल्स से रिप्लेस करि दिए तेतिया गुटे बॉडी टु एज इट इज थाकि जाय किन्तु भितरत मिनरल्स थाके एनेकुआ धरणर स्ट्रक्चर बिला कोआ हय पेट्रिफाइड फसिल्स बुली एनेकुआ धरणर फसिलक कोआ हय मोल्ड एन्ड क्रास्ट बुली অর্গেনিজিমৰ ডেথ হোৱাৰ পিছত বডিটোৰ চাৰিওফালে ৰক বা ছেডিমেণ্টেৰি ৰকৰ ডিপজিশ্যন হয় এনেকুৱাকে ডিপজিশ্যন হোৱা ৰকে বডিটোৰ চাৰিওফালে এটা ষ্ট্ৰাকচাৰ ডেভেলপ কৰে আৰু সেই ষ্ট্ৰাকচাৰটোক কোৱা হয় মল্ড বুলি এইকেইটা ফচিলক কোৱা হয় ইমপ্ৰেশ্যনছ বুলি ইয়াত বডিটোৰ এটা ইমেজ ক্ৰিয়েট হয় ছেডিমেণ্টেৰি ৰকত এনেকুৱা ধৰণৰ ফচিলক কোৱা হয় কপ্ৰলাইটছ বুলি এইবিলাক একচুৱেলি এক্সক্ৰিটৰী প্ৰডাক্ট বা ফিচিয়েল মেটেৰিয়েল যিবিলাকৰ ডিকম্পজিশ্যন নহৈ ৰকলৈ কনভাৰ্ট হৈ যায়